যাবার লোক তো আমি এবার হচ্ছে আমাদের সম্পূর্ণ নমস্কার সকলকে স্বাগতম জানাইছো মোৰ এটা নতুন চ্যানেল ভাইরাস অফ আসাম বৰপেটা যাম বুলি ওলাই আহিলো পঞ্চায়ত অসমে আয়োজন করা নাট কর্মশালার প্রশিক্ষক হিসাবে উপস্থিত থাকিবলে এতিয়া পালোহি গুৱাহাটী। ও বাপা কি খাইছা রে? প্রকৃতির মোহনীয় রূপবর চাই চাই ঢাপলি মেলিছো এতিয়া বৰপেটালে। ইমান ধুনীয়া এখন লাহে লাহে এন্ধাৰ নামিবলৈ ধৰিছে আৰু কৰ্মব্যস্ততাত থকা সকলোবোৰ মানুহ নিজৰ ঘৰলৈ ঢাপলি মেলিছে। আহি আহি পালোহি এয়া নলবাৰী। নলবাৰীত প্ৰায় ট্ৰেইনখন খালী হোৱা যেনেই হ'ল। পালোহি অন্য এটা ষ্টেচন। মানুহবোৰো লাহে লাহে খালী হৈ গৈ থাকিল আৰু মই অকলশৰীয়া হৈ গ'ল। কি কৰিম কি নকৰিম বুলি ভাবি তাকে শৰীৰটোকে অলপ চৰ্চা কৰিলোঁ, অলপ ব্যায়াম কৰিলোঁ। নাপাওঁ যেন অনুভৱ হ'ল। ঘূৰিছোঁ উঠিছোঁ এবাৰ ঘূৰিছোঁ গৈছোঁ তত গৈছোঁ তেনেকৈ পাৰ কৰি আছোঁ গৈ আছোঁ। ভাগৰো লাগিছে, অৱসৰো পৰিছোঁ, লগতে ভোকটোও লাগিছে। বেগত থকা ডালবুটকেইটা লৈ পেলাই টুক টাক কৈছোঁ পাবলৈ আৰম্ভ কৰিছোঁ। এতিয়া যেন পাওঁ মই লাহে লাহে পালোহি মোৰ গন্তব্য স্থান। ইয়াত ট্ৰেইন ৰখিবলৈ আৰম্ভ কৰিছে। যেনে নহওক মই পালোহি বৰপেটা ৰোড আৰু বৰপেটা ষ্টেচনতেই আদৰিবলৈ ৰৈ আছে এয়া বনচাই অসমৰ আত্মীয়সকল। কেতিয়াও পাহৰিব নোৱাৰা এটা সন্মান। অসমীয়া স্বাভিমান গামোচাখনেৰে মোক সন্মান জনাই আদৰিলে ইয়াত ধুবৰাজ পাঠক, লগতে আছে পাৰ্থদা আৰু আছে অলকেশ দা আৰু লগতে আছে চুলতান মুস্তাফিজুল হক ডাঙৰীয়া। কমচন ঠিক মোৰ সুন্দৰ এটা মুহূৰ্ত। গুৱাহাটীৰ পৰা আহি আহিয়ে কিমান বজাত উঠিছিলোঁ? 3:30 বজাত, চাৰে পাঁচ বজাত উঠি এতিয়া পালোহি বৰপেটা ৰোড। কালিৰ পৰা মোৰ জাৰ্ণি ষ্টাৰ্ট হ'ব। 1 তাৰিখৰ পৰা 15 তাৰিখলৈ আমাৰ বনচাই অসমে আয়োজন কৰিছে এক নাট কৰ্মশালা, তাতে উপস্থিত হ'বলৈ আহিছোঁ। আৰু তাতে যিখিনি পাৰোঁ মই শিকাম আৰু যি পাৰোঁ ময়ো শিকিম সেইবুলিয়ে আহিছোঁ। তাকে ধন্যবাদ বনচাই অসম, জিন্দাবাদ।